নমস্কাৰ সকলো মৰমৰ ছাত্ৰ ছাত্ৰী, পুনৰ নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে ভালে আছা। আজি এই ভিডিঅ'ত 18 অধ্যায়, 19 অধ্যায় আৰু 20 অধ্যায় এই তিনিওটা পাঠৰ প্ৰশ্নসমূহৰ উত্তৰ তোমালোকৰ বাবে লৈ আনিছোঁ। আৰু যিসকলে ছাত্ৰ ছাত্ৰীয়ে 1 অধ্যায়ৰ পৰা 17 অধ্যায়লৈকে প্ৰশ্নসমূহৰ উত্তৰ চোৱা নাই, মই ডেছক্ৰিপশ্যনত ভিডিঅ' লিংক দি থৈ দিছোঁ, তাত ক্লিক কৰি তোমালোকে ভিডিঅ'সমূহ চাই ল'বা। আৰু যিসকলে ছাত্ৰ ছাত্ৰীয়ে মোৰ ভিডিঅ' প্ৰথমবাৰৰ বাবে চাই আছা, প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিবা, যাতে এনেধৰণৰ ইম্পৰ্টেণ্ট ভিডিঅ' সকলোতকৈ প্ৰথমতে পোৱা। 18 অধ্যায়, ভাৰতৰ জনপ্ৰৱজনৰ পৰিক্ৰম। ১৯ নম্বৰ অধ্যায়, মানৱ সম্পদ উন্নয়ন। ২০ নম্বৰ অধ্যায়, ভাৰতৰ জনবসতি